নমস্কাৰ আপোনালোক সকলোকে মোৰ অন্যটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই টপ 300 MCQ এছামিয়াৰ বুকৰ পাৰ্ট 3 ভিডিঅ'টো আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। এইকেইদিন মই কিবা এটা অসুবিধাৰ কাৰণে ভিডিঅ'সমূহ দিব পৰা নাছিলোঁ, গতিকে আজি মই আপোনালোকৰ মাজলৈ অসমৰ ইতিহাসৰ 25টা কুৱেশ্যন আৰু লৈ আহিছোঁ। গতিকে আপোনালোকে ভিডিঅ'টো ভালদৰে চাই থাকিব। এতিয়া আহক আমি প্ৰথম প্ৰশ্নটোলৈ আগবাঢ়োঁ। প্ৰথম প্ৰশ্নটো আছে হোৱাট ৱাজ দ্য হিন্দু নেম অফ আহোম কিং চুলিকফা। ইয়াত সুধিছে যে আহোম ৰজা চুলিকফাৰ হিন্দু নাম কি আছিল। ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ইয়াৰে এনচাৰ হ'ল অপশ্যন এ ৰত্নধ্বজ পাল। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 2 হু বিল্ড ধোদৰ আলি। ধোদৰ আলি কোনে নিৰ্মাণ কৰিছিল। ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি গদাধৰ সিংহ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 3 আহোম কিং ৰুদ্ৰসিংহ ইজ ন'ন বাই হুইচ অফ দ্য ফলোয়িং নেমছ। ইয়াত সুধিছে যে আহোম ৰজা ৰুদ্ৰসিংহক তলৰ কোনটো নামেৰে জনা যায়। ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি সুখ্ৰামভা। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 4 হু ইজ দ্য বেষ্ট কিং অফ দ্য আহোমছ। আহোমসকলৰ শ্ৰেষ্ঠ ৰজা কোন। ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি ৰুদ্ৰসিংহ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 5 হোৱাট ইজ দ্য নেম অফ দ্য আহোম কিং হু abdicated দ্য থ্ৰন বাই পুটিং হিজ ৱাইফ অন দ্য থ্ৰন। ইয়াত সুধিছে যে পত্নীক সিংহাসনত বহুৱাই নিজে সিংহাসন ত্যাগ কৰা আহোম ৰজাজনৰ নাম কি। ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি শিৱসিংহ। ইয়াতে মই আপোনালোকক আৰু এটা কথা কওঁ যে যিটো কুৱেশ্যন 1 নম্বৰ আছে সেই কুৱেশ্যনটো হৈছিল আহোম ৰজা চুলিকফাৰ হিন্দু নাম কি আছিল সেইটো সুধিছিল। আৰু কেতিয়াবা সুধি যে আহোমৰ ল'ৰা ৰজা বুলি কোনজন ৰজাক জনা যায়। ল'ৰা ৰজা আৰু সেই ৰজাজনেই হ'ল চুলিকফা। এইটো আপোনালোকে মনত ৰাখি থৈ দিব, ঠিক আছে। ইয়াৰ পিছত আহিল নেক্সট কুৱেশ্যন নম্বৰ 6 ডিউৰিং দ্য ৰেইন অফ হুইচ কিং ৱাজ দ্য বুক কল্ড হস্তিবিদ্যাৰ্ণৱ ৰিটেন। ইয়াত সুধিছে যে কোনজন ৰজাৰ শাসনকালত হস্তিবিদ্যাৰ্ণৱ পুথিখন ৰচনা কৰা হয়। ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ শিৱসিংহ। শিৱসিংহৰ ৰজাৰ শাসনৰ কালত মানে হস্তিবিদ্যাৰ্ণৱ পুথিখন ৰচনা কৰা হয়। আৰু ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 7 হু বিল্ড দ্য ৰংঘৰ। ইয়াত সুধিছে ৰংঘৰ কোনে নিৰ্মাণ কৰিছিল আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি প্ৰমত্ত সিংহ। আৰু প্ৰমত্ত সিংহৰ আহোম নামটো হ'ল চুৰামভা। মানে প্ৰমত্ত সিংহই মানে আগতে আহোম নাম আছিল চুৰামভা। চুৰামভা নহয় চুনেনভা। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 8 হু অথৰ দ্য বুক হস্তিবিদ্যাৰ্ণৱ। ইয়াত সুধিছে যে হস্তিবিদ্যাৰ্ণৱ পুথিখন কোনে ৰচনা কৰিছিল। ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি সুকুমাৰ বৰকাইত। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 9 ডিউৰিং দ্য ডেজ অফ হুইচ আহোম কিং ৱেৰ তলাতল ঘৰ এণ্ড কাৰেং ঘৰ কনষ্ট্ৰাক্টেড। ইয়াত সুধিছে যে কোনজন আহোম ৰজাৰ দিনত তলাতল ঘৰ আৰু কাৰেং ঘৰ নিৰ্মাণ কৰা হয়। ইয়াতে 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ৰাজেশ্বৰ সিংহই। ইয়াৰ উপৰিও ৰাজেশ্বৰ সিংহৰ দিনত মণিকৰ্ণেশ্বৰ দেৱালয়, নৱগ্ৰহ মন্দিৰ, বশিষ্ঠাশ্ৰম মন্দিৰ, হৰগৌৰী দেৱালয়, চিত্ৰাচল মন্দিৰ এইবিলাক কেইবাটাও প্ৰসিদ্ধ মঠ মন্দিৰ আৰু কীৰ্তিচিহ্ন নিৰ্মাণ কৰা হৈছিল। এইখিনিও আপোনালোকে মনত ৰাখি থৈ দিব, কেতিয়াবা সুধিব পাৰে। ধৰি লওক নৱগ্ৰহ মন্দিৰ কাৰ দিনত মানে নিৰ্মাণ কৰা হৈছিল, সেইটো হ'ব ৰাজেশ্বৰ সিংহৰ দিনত, ঠিক আছে। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 10 ইন দ্য ডেজ অফ হুইচ আহোম কিং ডিড দ্য মোৱামৰীয়া ৰেবিলিয়ন বিগিন। ইয়াত সুধিছে যে কোনজন আহোম ৰজাৰ দিনত মোৱামৰীয়া বিদ্ৰোহৰ আৰম্ভ হৈছিল আৰু ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি লক্ষ্মী সিংহ। আৰু লক্ষ্মী সিংহৰ যিটো আহোম নাম আছিল সেইটো হ'ল চুনেউফাই হিন্দু নাম লক্ষ্মী সিংহক নাম গ্ৰহণ কৰিছিল। আৰু লক্ষ্মী সিংহ শাৰীৰিকভাৱে বৰ দুৰ্বল আছিল, সেইটো আপোনালোকে মনত ৰাখিব।
আৰু লক্ষ্মী সিংহৰ 1780 খ্ৰীষ্টাব্দৰ ডিচেম্বৰ মাহত মৃত্যু হৈছিল এইটো আপোনালোকে মনত ৰাখিব যে লক্ষ্মী সিংহৰ কেতিয়া মৃত্যু হৈছিল 1780 চনৰ ডিচেম্বৰ মাহত ঠিক আছে ইয়াৰ পিছত আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়ো নেক্সট কুৱেশ্যন হ'ল কুৱেশ্যন নম্বৰ 11 মোৱামৰীয়া বিদ্ৰোহ কেতিয়া আৰম্ভ হৈছিল আৰু মোৱামৰীয়া বিদ্ৰোহ কেতিয়া আৰম্ভ হৈছিল এইটো ইয়াতে চাৰিটা অপচন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপচন এ 1769 খ্ৰীষ্টাব্দত ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 12 বৰণচন্দ্ৰ বৰফুকনক কোনে হত্যা কৰিছিল ইয়াত চাৰিটা অপচন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপচন এ ৰূপসিং সুবেদাৰ ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 13 মানসকলে কেতিয়া প্ৰথম অসম আক্ৰমণ কৰিছিল ইয়াত চাৰিটা অপচন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপচন বি 1817 খ্ৰীষ্টাব্দত ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 14 when did the Mans attack Assam for the second time মানসকলে কেতিয়া অসমত দ্বিতীয়বাৰৰ বাবে অসম আক্ৰমণ কৰিছিল সেইটো দিছে আৰু ইয়াত চাৰিটা অপচন দিয়া আছে তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপচন বি 1819 খ্ৰীষ্টাব্দত ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 15 when did the Mans invade Assam for the third time ইয়াত সুধিছে যে মানসকলে কেতিয়া তৃতীয়বাৰৰ বাবে অসম আক্ৰমণ কৰে আৰু ইয়াত চাৰিটা অপচন দিয়া আছে তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপচন সি 1821 খ্ৰীষ্টাব্দত ঠিক আছে ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 16 when was the Yandabu treaty signed Yandabu সন্ধি কেতিয়া স্বাক্ষৰিত হৈছিল ইয়াত চাৰিটা অপচন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপচন সি 1826 খ্ৰীষ্টাব্দৰ 24 ফেব্ৰুৱাৰী তাৰিখে ইয়াৰ লগতে আৰু কেতিয়াবা এটা প্ৰশ্ন সোধে যে ইয়াণ্ডাবু সন্ধি কাৰ মাজত মানে স্বাক্ষৰিত হয় সেইটো হ'ল মান আৰু ইংৰাজসকলৰ মাজত ইয়াণ্ডাবু সন্ধি স্বাক্ষৰিত হয় এইটো সুধিব পাৰে আৰু ইয়াণ্ডাবু সন্ধিখন কিহৰ কাৰণে কৰা হয় সেইটো হ'ল যিটো ইংগ বৰ্মাৰ যুদ্ধ হৈছিল যে মান আৰু ইংৰাজৰ মাজত যিটো যুদ্ধ হয় সেই যুদ্ধখনক কয় ইংগ বৰ্মাৰ যুদ্ধ আৰু সেই ইংগ বৰ্মাৰ যুদ্ধ হৈছিল 1826 খ্ৰীষ্টাব্দত এইটো আপোনালোকে মনত ৰাখিব যে কেতিয়াবা সোধে পৰীক্ষাত যে প্ৰথম ইংগ বৰ্মাৰ যুদ্ধ কেতিয়া হৈছিল আৰু সেইটো হ'ল 1826 খ্ৰীষ্টাব্দত ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 17 হোৱাট ইজ দ্য নেম অফ দ্য লাষ্ট কিং অফ আহোম আহোমৰ শেষ ৰজাৰ নাম কি ইয়াত চাৰিটা অপচন দিয়া আছে আৰু এইটো একেবাৰে সহজ প্ৰশ্ন হয় আৰু এইটো প্ৰায় আহিয়ে থাকে পৰীক্ষাত গতিকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপচন সি পুৰন্দৰ সিংহ ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 18 ৰুদ্ৰসাগৰ পণ্ড ৱাজ ডাগ অন হুজ ডে ৰুদ্ৰসাগৰ পুখুৰীটো কাৰ দিনত খন্দোৱা হৈছিল ইয়াত চাৰিটা অপচন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপচন এ লক্ষ্মী সিংহ তাৰমানে লক্ষ্মী সিংহ যেতিয়া ৰজা আছিল তেতিয়া এই ৰুদ্ৰসাগৰ পুখুৰীটো খন্দোৱা হৈছিল ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 19 হোৱাট ৱাজ দ্য হিন্দু নেম অফ চৌংমুঙৰ হিন্দু নাম কি আছিল ইয়াত চাৰিটা অপচন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপচন এ স্বৰ্গনাৰায়ণ আৰু এই চৌংমুং ৰজাৰ দিনতেই আহোমসকলে হিন্দু নাম গ্ৰহণ কৰিছিল আৰু মই ইয়াৰ আগৰ ভিডিঅ'ত কৈছিলোঁ যে চৌংমুঙক আমি দিহিঙীয়া ৰজা বুলিও জানো গতিকে সেইটো আপোনালোকে মনত ৰাখি দিব ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 20 হোৱাট ইজ দ্য নেম অফ দ্য ডেইটি পাৰফৰ্মড বাই দ্য আহোমছ ইয়াত সুধিছে যে আহোমসকলে পূজা অৰ্চনা কৰা দেৱতাজনৰ নাম কি আৰু ইয়াত চাৰিটা অপচন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপচন এ সোমদেউ ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 21 হু বিল্ড দ্য উমানন্দ টেম্পল ইন দ্য মিডিল অফ দ্য ব্ৰহ্মপুত্ৰ ইয়াত সুধিছে যে ব্ৰহ্মপুত্ৰৰ মাজত থকা উমানন্দ মন্দিৰটো কোনে নিৰ্মাণ কৰিছিল ইয়াত চাৰিটা অপচন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপচন বি গদাধৰ সিংহ আৰু ইয়াৰ লগতে গদাধৰ সিংহই আৰু এটা বস্তু নিৰ্মাণ কৰিছিল সেইটো হ'ল ধোদৰ আলি কেতিয়াবা এইটো প্ৰায় সুধি থাকে যে ধোদৰ আলি কোনে নিৰ্মাণ কৰিছিল এতিয়া যিহেতু এইটো বেছিভাগ সুধি থাকে গতিকে এইটো নুসুধি এইবাৰ যে সুধিব পাৰে যে উমানন্দ মন্দিৰটো কোনে নিৰ্মাণ কৰিছিল বা উমানন্দ দেৱালয় বুলিও ক'ব পাৰে উমানন্দ দেৱালয় কোনে নিৰ্মাণ কৰিছিল গতিকে সেইটো এনচাৰ হ'ব গদাধৰ সিংহ ঠিক আছে আৰু গদাধৰ সিংহৰ যিটো আহোম নাম আছিল সেই আহোম নামটো হ'ল চুপাতফা সেইটো আপোনালোকে মনত ৰাখিব আৰু গদাধৰ সিংহই আচলতে আমাৰ যি গদাপানী আছিল সেই গদাপানী জয়মতীৰ যি গিৰিয়েকজন হ'ল গদাপানী আৰু সেই গদাপানীয়ে আচলতে গদাধৰ সিংহৰ নাম লৈছিল ঠিক আছে এইটো আপোনালোকে ভালদৰে মনত ৰাখি দিব ইয়াৰ পিছত আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়ো কুৱেশ্যন নম্বৰ 22 হুইচ কিং বিল্ড এ ষ্টোন টেংক অন দ্য নামদাং ৰিভাৰ ইয়াত কৈছে যে নামদাং নদীৰ ওপৰত কোনজন ৰজাই শিলৰ সাঁকো নিৰ্মাণ কৰিছিল আৰু ইয়াত চাৰিটা অপচন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপচন ডি ৰুদ্ৰসিংহ
ৰুদ্ৰসিংহই নামদাং শিলৰ শাকৰ উপৰিও আৰু কিছুমান বস্তু মানে কিছুমান প্ৰসিদ্ধ মঠ মন্দিৰ নিৰ্মাণ কৰিছিল আৰু সেইবিলাকৰ ভিতৰত কি কি নিৰ্মাণ কৰিছিল সেইকেইটা মই আপোনালোকক ক'ম আৰু আপোনালোকে সেইকেইটা নোট কৰি ৰাখিব যে জয়দৌল ৰুদ্ৰসিংহই নিৰ্মাণ কৰিছিল আকৌ জয়সাগৰ পুখুৰী খন্দুৱাইছিল ৰংপুৰত ৰংঘৰ কাৰেংঘৰ নামদাঙৰ শিলৰ শাকো খৰিকটীয়া আলি মেটেকাৰ আলি আদিও এই ৰুদ্ৰসিংহই নিৰ্মাণ কৰিছিল ঠিক আছে আচলতে ৰংঘৰ আমি জানো ৰংঘৰ আচলতে প্ৰমত্ত সিংহই নিৰ্মাণ কৰিছিল যদিও ৰংঘৰ প্ৰমত্ত সিংহই নিৰ্মাণ কৰিছিল কিন্তু কাঠ বাঁহেৰে প্ৰথমতে ৰুদ্ৰসিংহই কাঠ আৰু বাঁহেৰে বনাইছিল এই ৰংঘৰটো তাৰপিছত পকী ঘৰেৰে বনাই প্ৰমত্ত সিংহ সেইটো আপোনালোকে ভালদৰে মনত ৰাখি থৈ দিব ঠিক আছে ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 23 নাম নৱগ্ৰহ টেম্পল ইজ লোকেটেড অন হুইচ হিল ইয়াত হৈছে যে নৱগ্ৰহ মন্দিৰ কোনটো পাহাৰত অৱস্থিত ইয়াত চাৰিটা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি চিত্ৰাচল পাহাৰ ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 24 হোৱাট ইজ দ্য নেম অফ দ্য আহোম অফিচাৰ হু ইনভাইটেড দ্য মেন আৰ্মি টু আছাম অসমলৈ মানসেনাক আমন্ত্ৰণ কৰি অনা আহোম বিষয়াজনৰ নাম কি আৰু ইয়াত চাৰিটা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ বৰণ চন্দ্ৰ বৰফুকন ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 25 অৰ্থাৎ এইটো লাষ্ট কুৱেশ্যন আজিৰ ভিডিঅ'ৰ আৰু যদিহে আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কৰিব আৰু এতিয়া মই লাষ্ট কুৱেশ্যনটো কৈ দিছোঁ আপোনালোকক যে হোৱাট ইজ দ্য নেম অফ দ্য আহোম অফিচাৰ হু ইনভাইটেড দ্য ইংলিছ টু আছাম ইয়াত কৈছে যে অসমলৈ ইংৰাজসকলক আমন্ত্ৰণ কৰি অনা আহোম বিষয়াজনৰ নাম কি আৰু ইয়াত চাৰিটা অপশ্যন দিয়া আছে আৰু ইয়াৰে শুদ্ধ উত্তৰটো মই আপোনালোকে কি হয় সেইটো মোক তলত কমেণ্ট কৰি জনাব মই এইটো নকওঁ মানে মই নেক্সট ভিডিঅ'ত আপোনালোকক ক'ম এইটো এনচাৰ আৰু যদিহে আপোনালোকে এই প্ৰশ্নটোৰ এনচাৰ মোক তলত কমেণ্ট কৰি জনাওক আজিলৈ এইখিনি আছিল যদিহে মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ জয় আহোম